नमस्कार आपनालोक सकलोके मय मोर यूट्यूब चेनेल नलिनीकान्त देखालो स्वागत जानाइछो। आजि एटी अति गुरुत्वपूर्ण विषयर ऊपर आलोचना करिबार कारणे आगबाढ़िछो। आपनालोक सकलोवे जाने 2020 सनत न्यू एडुकेशन पलिसी इम्प्लिमेन्ट करा हैछिल आरु न्यू एडुकेशन पलिसी मते जी जी काम करिब बिचरा हैछिल हे काम बिलाक लाहे लाहे का इम्प्लीमेंट करिबर कारणे बा कार्यकरी करिबर कारणे अर्डार बिलाक आहि आसे आरो सकलोए चेष्टा करि आसे। ए 2020 सनर जे न्यू एडुकेशन पलिसी तार एटी गुरुत्वपूर्ण माने सिद्धांत बा गुरुत्वपूर्ण क्राइटेरिया आसिल एफ एल एन कि बुली कलो एफ एल एन यार फुल मिनिंग टु होइसे फाउंडेशन अफ लिटारेसी एंड न्यूमारेसी मिशन कि बुली कलो एफ एल एन फाउंडेशन अफ लिटारेसी एंड न्यूमारेसी मिशन अर्थात এই एफ एल एन एफ एल एन तो प्राथमिक पर्यायर শিশুসকলৰ বিশেষকৈ ক শ্ৰেণী প্ৰথম শ্ৰেণী দ্বিতীয় শ্ৰেণী আৰু তৃতীয় শ্ৰেণীৰ শিশুসকলৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। এটা ফাউণ্ডেশ্যন আমি যেনেকৈ ঘৰ এটা বনাবৰ কাৰণে আমি ফাউণ্ডেশ্যনটো ভাল কৰিব লাগে, যদি ফাউণ্ডেশ্যনটো ভাল নকৰোঁ আমি পিছত ঘৰটো ভাঙি পৰাৰ চান্স থাকে। ঠিক সেইদৰে এল পি স্কুলত নতুনকৈ অহা যিবিলাক ছাত্ৰ ছাত্ৰী এক শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী প্ৰথম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী আৰু তৃতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী এই ছাত্ৰ ছাত্ৰীসকলৰ ফাউণ্ডেশ্যনটো যদি ঠিক কৰিব পৰা নাযায় তেওঁলোকৰ লিটাৰেচি অৰ্থাৎ তেওঁলোকৰ যিটো ভাষাৰ যিটো জ্ঞান সেইটো যদি ঠিক কৰিব পৰা নাযায় নিউমাৰেচি তেওঁলোকৰ যদি অংকৰ যিটো ধাৰণা সেইটো ঠিক কৰিব পৰা নাযায় তেতিয়াহ'লে তেওঁলোকে পৰৱৰ্তী পৰ্যায়ত ওপৰত গৈ ৰিডিং আৰু নিউমাৰেচিৰ ক্ষেত্ৰত যথেষ্ট সমস্যাৰ সন্মুখীন হ'ব। নিউ এডুকেশ্যন পলিচি যেতিয়া বনাইছিল তেওঁলোকে বিশেষভাৱে মনোযোগ দিছিল আৰু সেইকাৰণে তেওঁলোকে এফ এল এনৰ ব্যৱস্থাটো কৰিছিল আৰু এই এফ এল এনটো বৰ্তমান কেনেকুৱা ধৰণে কাৰ্যকৰী কৰা হ'ব কি কৰিব লাগিব তাক লৈ অসম চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে। অৰ্থাৎ যিহেতু 2030 চনৰ ভিতৰত সম্পূৰ্ণ এডুকেশ্যন পলিচিখন ইমপ্লিমেণ্ট কৰা হ'ব, তাৰে কোনোবাটো এই 21-22 চনৰ ভিতৰতে কৰা হ'ব, কোনোবাটো 30 চনৰ ভিতৰত কৰা হ'ব। এতিয়া এই এফ এল এনটো 21-22-23 এনেকুৱা কম চনৰ ভিতৰতে কৰাৰ কাৰণে লোৱা এটা এইটো এটা হ্ৰস্বম্যাদী এটা এইটো পৰিকল্পনা আৰু বি এড বা ডি এল এড নোহোৱা কৰা বা বেলেগ কৰা সেইটো হৈছে দীৰ্ঘম্যাদী হ্ৰস্বম্যাদী যিটো পৰিকল্পনা পৰিকল্পনাৰ ভিতৰত এটা পৰিকল্পনা হৈছে এফ এল এন। এফ এল এন মানে হৈছে মই আগতে কৈছোঁ আপোনালোকক ফাউণ্ডেশ্যন অফ লিটাৰেচি এণ্ড নিউমাৰেচি মিছন। আমাৰ সকলোবিলাক কাম মিছনৰ জৰিয়তে কৰা হয়, এটা মানে মিছন আৰু একদম বাই হুক কৰিবই লাগিব তেনেকুৱা ধৰণৰ হেৰি কৰা হয় আৰু সেই ধৰণে এফ এল এনটো ইমপ্লিমেণ্ট কৰিবৰ কাৰণে বা কাৰ্যকৰী কৰিবৰ কাৰণে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে। এতিয়া এফ এল এনৰ জৰিয়তে যিসকল ছাত্ৰ ছাত্ৰী নতুনকৈ বিদ্যালয়ত আহিব, যিসকল প্ৰথম শ্ৰেণীত বৰ্তমানে পঢ়ি আছে, যিসকল তৃতীয় শ্ৰেণীত বৰ্তমানে পঢ়ি আছে, যিসকল বৰ্তমানে দ্বিতীয় শ্ৰেণীত পঢ়ি আছে তেওঁলোকৰ কাৰণে ইমপ্লিমেণ্ট কৰা হ'ব আৰু তাৰ কাৰণে বিভিন্ন ক্ৰাইটেৰিয়া ধৰা হৈছে। বিদ্যালয়ে কি কৰিব লাগিব, ব্লকে কি কৰিব লাগিব, ক্লাষ্টাৰে কি কৰিব লাগিব, ডিষ্ট্ৰিক্টৰ কি ৰোল হ'ব, কেনেকুৱা ধৰণে কাম কৰিব লাগিব, এই সকলোবিলাক গাইডলাইন ইতিমধ্যে আহিছে। আৰু এই ফাউণ্ডেশ্যন অফ লিটাৰেচি এণ্ড নিউমাৰেচি মিছনটো যদি আমি ছাকচেছ কৰিব পাৰোঁ, সৰু ছাত্ৰ ছাত্ৰীসকলৰ শিশুসকলৰ যদি এই ভাষাৰ জ্ঞান আৰু আমি যদি এই অংকৰ জ্ঞানটো ঠিক কৰিব পাৰোঁ তেতিয়াহ'লে তেওঁলোকে পৰৱৰ্তী পৰ্যায়ত গৈ কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহ'ব। আৰু ইয়াৰ প্ৰতি লক্ষ্য ৰাখি ইতিমধ্যে অসম চৰকাৰৰ পৰা চাৰ্কুলাৰ ওলাইছে যে কি মাতৃভাষা ওপৰত অত্যাধিক পৰিমাণে গুৰুত্ব দিয়া হ'ব। যদি কোনোবা এখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী গাৰো সম্প্ৰদায়ৰ লোক, তেওঁলোকৰ যদি মাতৃভাষাটো গাৰো হয় তেতিয়াহ'লে সেই বিদ্যালয়খনত গাৰো শিক্ষক নিযুক্তি দিয়া হ'ব। যদি কোনোবা এখন বিদ্যালয়ৰ যদি মাতৃভাষা ছাত্ৰ ছাত্ৰীৰ মাতৃভাষা যদি মিচিং হয়, বিদ্যালয়খন এছামিছ মিডিয়াম হ'লেও সেই বিদ্যালয়খনত মিচিং শিক্ষক নিযুক্তি দিয়া হ'ব যাতে মাতৃভাষাটো ভালদৰে আয়ত্ত কৰি ল'ব পাৰে আৰু তেতিয়া তেওঁলোকে বুজাৰ ক্ষেত্ৰত সুবিধা হ'ব। গতিকে ইয়াক লৈ যিখন লেটাৰ আহিছে সেই লেটাৰখন মই আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম আৰু যি গাইডলাইন আহিছে গাইডলাইন মই এইটো ভিডিঅ'ত নহয় পৰৱৰ্তী ভিডিঅ'ত বিতংভাৱে ক'বৰ কাৰণে চেষ্টা কৰিম।
মুঠৰ ওপৰত এইটো সকলোৰ কাৰণে গুৰুত্বপূৰ্ণ, আপোনালোক সকলো ৰেডি হৈ থাকক, গোটেইখিনি কাম কৰিব লাগিব। এতিয়া অসম চৰকাৰৰ ফালৰ পৰা অহা যিখন লেটাৰ, লেটাৰখন আপোনালোকে চাওক, চাই ইয়াৰ গুৰুত্বটো বুজিবৰ কাৰণে চেষ্টা কৰক। বাইদেউসকল, এইখন হৈছে অফিচ অফ দি মিছন ডাইৰেক্টৰ, অসম সৰ্বশিক্ষা অভিযান মিছনৰ তৰফৰ পৰা অহা এখন চিঠি, আৰু চিঠিখন আহিছিল 15/9/2021 তাৰিখে। আজি যিহেতু 30 তাৰিখ, আজিৰ পৰা প্ৰায় 15 দিন আগতে আহিছিল, আহিলেও এইখন চিঠি বৰ্তমানে আমি পাইছোঁ। এতিয়া চিঠিখন কোনে পঠাইছিল? আমাৰ যি সৰ্বশিক্ষা আৰু সমগ্ৰ শিক্ষাৰ মিছনৰ ডাইৰেক্টৰ, তেখেত হৈছে ৰঞ্চি অপৰাঞ্জী কৰতি, তেখেতে পঠাইছে। আৰু তেখেতে কালৈকে পঠাইছে? টু দি DEEU অল ডিষ্ট্ৰিক্ট, ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰ অল ডিষ্ট্ৰিক্ট, টু দি ইন্সপেক্টৰ অফ স্কুল অল ডিষ্ট্ৰিক্ট, আৰু টু দি DMC ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ অল ডিষ্ট্ৰিক্ট। অৰ্থাৎ জিলাখনত 3জন অফিচাৰ থাকে, ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰ, ইন্সপেক্টৰ অফ স্কুল আৰু ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ, 3জনলৈকে পঠোৱা হৈছে। এতিয়া ইয়াৰে ছাবজেক্টটো কি আছে চাওক, ৰিগাৰ্ডিং ইমপ্লিমেণ্টেশ্যন অফ টাস্ক এক্টিভিটি অফ ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমাৰেচি মিছন। অৰ্থাৎ এই ফাউণ্ডেশ্যনটোৰ মানে কথাখিনি মই ইতিমধ্যে আপোনালোকক কৈছোঁ, লিটাৰেচি এণ্ড নিউমাৰেচি মিছনৰ কাৰণে কিছুমান কাম কৰিবৰ কাৰণে দিব, কিছুমান এক্টিভিটি কৰিবৰ কাৰণে দিব, আৰু তাক লৈ এই লেটাৰখন পঠোৱা হৈছে। আৰু আপোনালোকে ইতিমধ্যে নিশ্চয় পাইছে, বিভিন্ন বিদ্যালয়ত ক শ্ৰেণীৰ কাৰণে বিশেষ ট্ৰেইনিং আৰম্ভ হৈছে। আমাৰ ওদালগুৰি জিলাত বৰ্তমান ক শ্ৰেণীৰ কাৰণে বিশেষ এই ট্ৰেইনিং চলি আছে, গতিকে নিশ্চয় আপোনালোকৰ জিলাবিলাকতো চলিছে। আৰু এইটো হৈছে এই ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমাৰেচি মিছনৰ এটা পইণ্ট বা তাৰ এটা কাৰ্যসূচী। এতিয়া চাওক, ৰেফাৰেঞ্চ নম্বৰ এটা দিয়া হৈছে SSA TT FLN মেটাৰ 2042021 7562 ডেটেড 10 ছেপ্টেম্বৰ, অৰ্থাৎ 10 ছেপ্টেম্বৰ তাৰিখে এখন চিঠি আহিছিল। আৰু চিঠিখনৰ ওপৰত বেছ কৰি এই যিখন চিঠিখন নতুনকৈ ইছ্যু কৰা হৈছে। এতিয়া কৈছে চাওক, ছাৰ মেডাম, উইথ ৰেফাৰেঞ্চ টু দি ছাবজেক্ট চিটেড এবভ এণ্ড দি লেটাৰ আণ্ডাৰ ৰেফাৰেঞ্চ, ইউ আৰ ৰিকুৱেষ্টেড টু ইমপ্লিমেণ্ট দি টাস্ক অফ দি এক্টিভিটি মেনশ্যন এট এনেক্সাৰ 1 এণ্ড ক্লজ হিয়াৰ উইথ ফৰ স্মুথ ইমপ্লিমেণ্টেশ্যন অফ ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমাৰেচি মিছন। A comprehensive report is to be submitted at the State Mission Office latest by 25th September 2021. You are also requested to provide a copy of the letter along with the list of activities, Annexure 1, to the principal of DIET BTC Normal School of your district for implementation and necessary action. দে কি কৰা হৈছে, ইয়াতে এনেক্সাৰ এক্স বুলি এখন ফৰ্ম আছে, আৰু ফৰ্মখনত কিছু কথা লিখি দিয়া আছে। আৰু লগতে ইয়াতে কি কৰা হৈছে, এই এনেক্সাৰ এক্সত যিবিলাক টাস্ক বা যিবিলাক এক্টিভিটি দিয়া হৈছে, এই সকলোবিলাক এক্টিভিটি ইমপ্লিমেণ্ট কৰিবৰ কাৰণে বা কৰিবৰ কাৰণে পৰামৰ্শ দিয়া হৈছে, আৰু কেনেকৈ কৰিব লাগিব সেইটো ডিষ্ট্ৰিক্টক পৰিকল্পনা কৰিবৰ কাৰণে কোৱা হৈছে। এতিয়া এইখন হৈছে এনেক্সাৰ 1। এই এনেক্সাৰ 1খনত কি কি দিয়া হৈছে আপোনালোকে চাওক, এক্টিভিটি টু বি ডান বাই দি ডিষ্ট্ৰিক্ট ফৰ ইমপ্লিমেণ্টেশ্যন অফ ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমাৰেচি FLN। এতিয়া জিলাখনে এই ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমাৰেচি মিছন, অৰ্থাৎ এইটো ছাকচেছ কৰিবৰ কাৰণে কি কি এক্টিভিটি কৰিব লাগিব, ডিটেইলছ এক্টিভিটি ইয়াতে দিয়া আছে। ইয়াতে আছে এক্টিভিটি, ইয়াতে আছে টাইমলাইন, আৰু ইয়াতে আছে ৰিমাৰ্কছ, এনেকৈ ধুনীয়াকৈ দিয়া আছে। এক্টিভিটিবিলাকৰ ভিতৰত প্ৰথম এক্টিভিটিটো হৈছে ডিচিমিনেট দি থ'ৰ' ষ্টাডি অফ নিপুণ নেশ্যনেল ইনিচিয়েটিভ ফৰ প্ৰফিচিয়েঞ্চি ইন ৰিডিং উইথ আণ্ডাৰষ্টেণ্ডিং এণ্ড নিউমাৰেচি ভাৰত গাইডলাইন পাব্লিছ বাই মিনিষ্ট্ৰী অফ এডুকেশ্যন। নিপুণ ভাৰত নামেৰে এটি নতুন গাইডলাইন দিয়া হৈছে, অৰ্থাৎ নতুন কাৰ্যসূচী দিয়া হৈছে। নিপুণ ভাৰত কাৰ্যসূচীটো কি কৰিব লাগিব, এক নম্বৰতে কৰিবলগীয়া কাৰ্যটো হৈছে নিপুণ ভাৰত। তাৰপিছত হৈছে ডিচিমিনেট 3-4 ষ্টাডি অফ গাইডলাইন অফ 3 মান্থ প্লে বেছ স্কুল প্ৰিপাৰেশ্যন মডুল ফৰ গ্ৰেড 1 বিদ্যা প্ৰৱেশ। প্ৰথমটো হৈছে নিপুণ ভাৰত, আৰু 2 নম্বৰটো হৈছে বিদ্যা প্ৰৱেশ। এই দুটা কাৰ্যসূচী কৰিব লাগিব, 1 নম্বৰ আৰু 2 নম্বৰ। এই দুটা কাৰ্যসূচীৰ বিষয়ে পৰৱৰ্তী পৰ্যায়ত মই বহলভাৱে আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম। এতিয়া FLN কাৰ্যসূচীৰ ভিতৰত এক্টিভিটি হৈছে, এটা হৈছে নিপুণ ভাৰত আৰু 2 নম্বৰটো হৈছে বিদ্যা প্ৰৱেশ। 3 নম্বৰটো চাওক,
Disseminate and thorough study of details guideline to all concerned to be sent from the state mission office from time to time. Tin number hoise state mission officer pora jibila guideline pothwa hobo jibila mane notice diabo hokolo bilak jate bhal dore porha hoy aro tak implement kora hoy. Sign number te hoise continuous discussion in detail among district, block and cluster level functionaries. Homogro hika functionaries of DIET, BTC, normal school, etc. All the implementation of FLN. It is a mission system or kotha hoy. Go take a sign number the key kuribogan dia hoise. District logot, blocker logot, school logot, dieter logot, hokolo logot. A because we don't have a lot of nakuribogan paramoko dia hoise. Wide publicity for awareness among all the stakeholders of the implementation of the foundational level literacy and numeracy. A FLN to that successfully hopefully implement kuriba para jai hekar ne jiman bilak mane yar logo joito byakti ase bidyaloy shikshak karmachari obhibhavak block diet hokolor majot jate eta sajagota srishti kuriba pari. So in order to message to be sent to the teacher, parent and other stakeholder to give emphasis on learn to read. Aru hiko hokolor karone obhibhavokolor karone ba other an byakti hokolor karone jote etu message dibo para jay je ki learn to read ei mane poribo karone hikibo lage etu tar issue of order notification by DEEU/DMC to assign the responsibilities of each block to its DPU, district programmer, program associator and other official for providing support and monitoring of the missions implemented. Aro ejitu mission etu mission to success koi tulibor karone prottek jon DPU loike prottek jon DMC DMC DEU or DMC prottek jon DPU loike district loike বা আন আন যিবিলাক ব্যক্তি আছে তেওঁলোকৰ দায়িত্ব আৰু কৰ্তব্য কি সেই বিষয়ে জনাই কথা এই জনাব লাগে আৰু সেই সেনেকৈ ধৰে চিঠি লিখিব লাগে তো এছাইনমেণ্ট অফ দি ৰেছপঞ্চিবিলিটিজ অফ স্কুল টু ইচ ডিষ্ট্ৰিক্ট ব্লক লেভেল ফাংচনাৰিজ ফৰ মিছন আৰু ব্লকৰ কিছুমান মানুহক দায়িত্ব দিব লাগে যাতে তেওঁলোকৰ ব্লকত সেই কামখিনি সুচাৰুৰূপে কৰিব পাৰে তাৰপিছত ন নম্বৰতে হৈছে assignment of DPU TTNP nodal officer to be notified by DDU/DMC immediately in the regard prottekhon jillate ejon DPU TT thake ar DPU TT jono ki koribo district officer ki koribo nodal officer hisabe koribo jate teo kam kini bhal dore select swachita koribo pare preparation by a comprehensive quality improvement plan for FLN or FLN to success koribor karone foundational for literacy and numeracy mission to success koribor karone eta plan banabo dise proper arrangement database of teacher to be deputed for training of FLN of nistha to be trained by the NCERT through online mode aru nisthar joriote jibilak training dia hoisil তার কথা কোয়া হয়েছে আর নতুনকে নিশ্চয় 1-2-3 কারণে ট্রেনিং এর ব্যবস্থা করিব নিশ্চয় জড়িয়ে তার কথা কোয়া হয়েছে ডেভেলপমেন্ট অফ এন একাডেমিক রিসোর্স পুল স্পেশালি ফর এফএলএন ইন্টারভেনশন এই কম্প্রাইজন অফ টিচার এডুকেটর ডিস্ট্রিক্ট এডুকেটর প্ল্যানার এন্ড ফ্যাকাল্টি ফর ইউনিভার্সিটি কলেজ ডিপার্টমেন্ট অফ এডুকেশন এটা একাডেমিক রিসোর্স পুল অর্থাৎ এটা একাডেমিক রিসোর্সৰ এই কামটো কৰিব কাৰণে একাডেমিক রিসোর্স পুল বনাবৰ কাৰণে দিয়া হৈছে গ্রুপ বনাব দিয়া হৈছে এনসিওরিং রিসিভ প্রপার ডিস্ট্রিবিউশন এন্ড ইউজ অফ লার্নিং মেটেরিয়াল টু বি প্রোভাইডেড টু দি টিচার স্কুল এন্ড চিলড্রেন শিক্ষকসকলক যিবিলাক স্টাডি মেটেরিয়াল দিয়া হ'ব সেই স্টাডি মেটেরিয়াল বিলাক যাতে ভালদৰে এই ডিস্ট্রিবিউশন হয় এই FLN টো সাকসেস কৰিবৰ কাৰণে অর্থাৎ ফাউন্ডেশনাল ফর লিটারেসি এন্ড নিউমারেসি মিশন টু সাকসেস করিবর কারণে যাতে কি করিব পারা যায় এইবিলাক প্রপারলি ডিস্ট্রিবিউশন হয় ছাত্র ছাত্রী পায় তার কারণে গুরুত্ব দিব কারণে কোয়া হয়েছে 14 নম্বরতে কোয়া হয়েছে প্রপার মনিটরিং এন্ড সাপোর্ট টু FLN মিশন বাই অল কনসার্ন আর যিমান বিলাক থাকিব ব্লক ডিস্ট্রিক্ট কোঅর্ডিনেটর DPU ব্লক এই ব্লক ডিস্ট্রিক্ট অফিসার ক্লাস্টার রিসোর্স কোঅর্ডিনেটর সকলোরে যাতে তেওঁলোকৰ ডিউটিবিলাক ভালদৰে পালন করে
conduct of DSCG and BSCG meeting focusing the area related to FLN mission. BSCG meeting hoy blockot aur DSCG meeting hoy districtot. DSCG mane hoise district academic core group aur BSCG mane hoise block academic core group. A block academic core group or meeting onusthito koribo lage aru etat ei bikhoytu rupot bikhepbhabe alochona koribo lage to district academic core group or meeting ot onusthito kori tat ei bikhoytu alochona kore sokoloke daitto ibla bhogai keneke FLN to success koribo lage tar upor gurutto pradan koribo lage tabisot maintenance of children's proper database aru shikha chatra chatri jitu proper data jehetu ko sreni prathom sreni ditiyo sreni aru tritiyo sreni chatra chatri sokolok bikheshoi uddeshyo koi lua hoise FLN or like telokor proper data etia data tu jate proper hoy tar upor gurutto pradan koribo lage aru finally proper functioning of district project management unit DPMU after formation aru gote khini kotar bisot ei district level ki koi bisot district program management unit or kotha to kwa hoise gotike enkuwa dhorone 15 ta point dia hoise aru prottek to pointor bishesh gurutwapurno ase gotike sadhar survey hokol apnalok iyate prottek to pointor logot apnalok protokkho ba porokkho bhabe joito hoise he karone ei kotha kini koriju jodio ekhini district or kam kintu prottek to khetrote apnalok joito hoi ase shikshok hisabe hokolor joito hoi ase crcc hokol joito hoi ase dpo hokol joito hoi ase iyat আন আন ব্লকৰ অফিচাৰ সকল জড়িত হৈ আছে গতিকে আমি যাতে FLN অৰ্থাৎ এই ফাউণ্ডেশ্যন লিটাৰেচি এণ্ড নিউমাৰেচি মিছন সাকসেছ কৰিব পাৰো তাৰ কাৰণে আমি দেহেকে লাগিব লাগে আৰু অসম চৰকাৰৰ ফালৰ পৰা অহা যি কেইটা বিশেষ বিশেষ এক্টিভিটিৰ ভিতৰত প্ৰথমতে হৈছে নিপুণ ভাৰত তাৰপিছত হৈছে বিদ্যাপ্ৰভা এই দুটা মেইন নিপুণ ভাৰত আৰু বিদ্যাপ্ৰভা এই দুটা যদি আমি ভালদৰে ইমপ্লিমেণ্ট কৰিব পাৰো সেইটা ইমপ্লিমেণ্ট কৰিব লাগিলে সেই দুটাৰ বিষয়ে আমি ভালদৰে জানিব লাগিব এই গোটেইখিনি কথা কৰিবৰ কাৰণে কোৱা হৈছে গতিকে আজিলৈকে ভিডিঅ'টো ইমানতে সামৰিছোঁ আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক প্ৰত্যেকজন শিক্ষক ডিপিউ ব্লক অফিচাৰ ডিষ্ট্ৰিক্ট অফিচাৰ সকলোৱে যাতে এই কথাখিনি